Friends, I welcome all of you to my YouTube channel. আজি আমি কাৰেক্ট এনচাৰ পাৰ্ট 2 কৰিম। যোৱা ভিডিঅ'ত আমি 1 পৰা 12 লৈকে গৈছিলোঁ, 11 লৈকে গৈছিলোঁ। এতিয়া 12 পৰা আমি 26টা কুৱেশ্যন কৰিম। ডিয়াৰ ষ্টুডেণ্টছ, আমি মিনিমাম মানে আমি যিটো কুৱেশ্যন কৰি আছোঁ এই সকলো কুৱেশ্যন বেংকত থকা কুৱেশ্যন বেংকটো এনেকুৱা আছে। মই তোমালোকক অকণমান দেখাই দিম। কুৱেশ্যন বেংকটো এনেকুৱা, এইটো সেবা বৰ্ডৰ হয়, গোটেই কুৱেশ্যনেই আছে ইয়াত। এই কুৱেশ্যনখিনি আমি যদি কাৰেক্ট এনচাৰ 150 বা 200 মান কৰোঁ তেতিয়াহ'লে হৈ যাব। বহুতে মোক কমেণ্টছত কৈছে কি ফোন কৰি কৈছে ডিটাৰমিনেশ্যনৰো ক্লাছ কৰিব লাগে, আমি কৰিম। গতিকে উইদাউট ৱেষ্টিং দ্য গ্ৰামাৰটোকো এই টেন্সটো অকণমান শেষ কৰি পিনি আমি ডিটাৰমিনেশ্যনটো কৰিম। আৰু বাকী যিমান আছে 9 আৰু 10ৰ যিমান গ্ৰামাৰৰ চিলেবাছ আছে আমি কৰিম নিশ্চয়। তো উইদাউট ৱেষ্টিং এ টাইম লেটছ ষ্টাৰ্ট দ্য ক্লাছ। তেতিয়াহ'লে আমি ক্লাছটো আৰম্ভ কৰি দিওঁ। কুৱেশ্যন নম্বৰ 12ৰ পৰা চাওঁ। আগৰ ভিডিঅ'ত আমি 1 পৰা 11লৈকে চালোঁ, এতিয়া 12ৰ পৰা চাম। আমি মিনিমাম যদি 150 বা 200 কুৱেশ্যন কৰিব পাৰোঁ কাৰেক্ট এনচাৰ 9, 10ৰ কাৰণে হৈ যাব। প্ৰতিটো কুৱেশ্যন তোমালোকে বুজিবলৈ চেষ্টা কৰা। কুৱেশ্যন নম্বৰ 12টো চাই লোৱা। উই ডাজ গুড ফ্ৰেণ্ডছ ফৰ লং, বি ফৰ্ম দিয়া আছে। বি ফৰ্ম বুলি ক'লে সদায় মনত ৰাখিবা প্ৰেজেণ্ট টেন্স ইজ এম আৰ, প্ৰেজেণ্ট টেন্স হ'লে ইজ এম আৰ লগাম, ৱাছ নহ'লে পাষ্ট টেন্স হ'লে ৱাছ অৰ ৱেৰ, নহ'লে আমি বিনো লগাব পাৰে। তেতিয়াহ'লে আমি কি কৰিম, ফৰ লং বুলি কৈছে মানে আগৰ পৰা কামটো ষ্টাৰ্ট হৈছে, বহু বছৰ ধৰি আমি বন্ধুত্ব হৈ আছিলোঁ। যদি আছিলোঁ বুলি কয় যদি আছিলোঁ মানে পাষ্টত আছিলে এতিয়া নাই, তেতিয়াহ'লে আমি কি লগাম, পাষ্ট টেন্স লগাম মানে ৱেৰ লগাম। যিহেতু ছাবজেক্টটো মানে কি হ'ল, ছাবজেক্টটো ফ্লুৰেল হয়, তেতিয়াহ'লে আমি কি ল'ব পাৰোঁ, ৱেৰ ল'ব পাৰোঁ। ৱেৰ ল'ব পাৰোঁ। উই ৱেৰ গুড ফ্ৰেণ্ডছ ফৰ লং মানে আমি বহু বছৰ ধৰি বন্ধুত্ব হৈ আছিলোঁ। কিন্তু এতিয়াও যদি আছে, এতিয়া মানে বহু বছৰ আগৰ পৰা যদি এতিয়ালৈকে আছে, মানে ফৰটো সদায় কি হ'ল আগৰ পৰা বুজায়। আগৰ পৰা বুজালে আমি প্ৰেজেণ্ট পাৰফেক্টো লগাব পাৰে। প্ৰেজেণ্ট পাৰফেক্ট লগালে কি হ'ব, সম্পৰ্কটো এতিয়াও মানে চলি থাকিব। ইয়াত ৱেৰ লগালে সম্পৰ্কটো শেষ হৈ যায়। আগত বহু বছৰ ধৰি বন্ধুত্ব আছিলে, এতিয়া নাই। কিন্তু আমি যদি ইয়াত প্ৰেজেণ্ট পাৰফেক্ট লগাই দিওঁ, বি ফৰ্মৰ বিন লগাই দিওঁ মেইন ভাৰ্বকে, তেতিয়া উইৰ লগত আমি কি হয়, আগৰ প্ৰশ্নবিলাকত আমি কৰিছিলোঁ প্ৰেজেণ্ট পাৰফেক্ট হ'লে উইৰ লগত সদায় হেভ যায়। যদি হি অৰ চি অৰ ইট হ'লে তেতিয়াহ'লে আমি হেজ লগাওঁ। চ' যিহেতু ছাবজেক্টটো যেতিয়া ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন হয় বা থাৰ্ড পাৰ্চন ফ্লুৰেল হয়, থাৰ্ড পাৰ্চন ছিংগুলাৰতে আমি হেজ ল'ম, বাদ বাকী যিমান আছে আমি হেভ লগাম। তেতিয়া বি মানে থাৰ্ড ফৰ্মটো কি হ'ব, বিন হ'ব। উই হেভ বিন গুড ফ্ৰেণ্ডছ ফৰ লং, এতিয়া মিনিংটো চেঞ্জ হৈ যায়। উই হেভ বিন গুড ফ্ৰেণ্ডছ ফৰ লং বুলি ক'লে আমি বহু বছৰ ধৰি বন্ধুত্ব হৈ আছোঁ, এতিয়াও মানে আছে সম্পৰ্কটো। কিন্তু যদি ৱেৰটো লগাই দিওঁ, ৱেৰ লগালেও কাৰেক্ট, ৱেৰ লগালে মানে বহু বছৰ ধৰি বন্ধুত্ব হৈ আছিলে বুলি কৈছে, কিন্তু বৰ্তমান আছেনে নাই ঠিকনা নাই। গতিকে এই কুৱেশ্যন নম্বৰ 12ৰ আনচাৰটো ৱেৰো হ'ব পাৰে, হেভ বিনো হ'ব পাৰে, দুইফালে আনচাৰটো লগাব পাৰে। ছেকেণ্ড কুৱেশ্যনটো চাই লোৱা। দে ডাজ প্লে চিন্স মৰ্ণিং। চিন্স মানে কি বুজায়, ৰাতিপুৱাৰ পৰা, মানে এটা নিৰ্দিষ্ট সময়ত 5টা নিৰ্দিষ্ট সময়ৰ পৰা মানে কাম হোৱাটো বুজায়। মানে মৰ্ণিঙৰ পৰা মানে খেলি আছে বুলি কৈছে। চিন্স মৰ্ণিং মানে মৰ্ণিঙৰ পৰা এতিয়ালৈকে খেলি আছে। যিটো কাম অতীতত আৰম্ভ হৈ বৰ্তমানো চলি থাকে সেইটো আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কয়। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যনটো হৈছে হেজ অৰ হেভ প্লাছ বিন প্লাছ ভাৰ্ব ইন আই এন জি ফৰ্ম। হেজ অৰ হেভ প্লাছ বিন প্লাছ ভাৰ্ব ইন আই এন জি ফৰ্ম। ভাৰ্ব মানে আই এন জি ফৰ্মত থাকে। গতিকে যিহেতু ডেটো কি হ'ল, এইটো ফ্লুৰেল হয়, ফ্লুৰেল হ'লে আমি কি লগাম, হেভ লগাম। ছিংগুলাৰ হ'লে আহে হেজ লগাম। দে হেভ বিন, ভাৰ্বটো কি হ'ব, প্লেয়িং হ'ব, আই এন জি ফৰ্ম হ'ব। গতিকে সেইটো বুজি পাই চাগে। চিন্স বুলি ক'লে মানে পাষ্টৰ এটা নিৰ্দিষ্ট সময়ৰ পৰা, অতীতৰ এটা নিৰ্দিষ্ট সময়ৰ পৰা এতিয়ালৈকে চলি আছে। দে ডাজ প্লে চিন্স মৰ্ণিং মানে ৰাতিপুৱাৰ পৰা তেওঁলোকে এতিয়ালৈকে খেলি আছে বুলি কৈছে। যিটো কাম অতীতত আৰম্ভ হৈ বৰ্তমান চলি থাকে, তেতিয়াহ'লে এনেধৰণৰ চেণ্টেন্সক আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয়। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছৰ ফৰ্মেশ্যনটো হেজ অৰ হেভ প্লাছ বিন প্লাছ ভাৰ্ব ইন আই এন জি ফৰ্ম। আমি হেভটো সেইকাৰণে লগাইছোঁ কাৰণ ডেটো হৈছে ফ্লুৰেল, ফ্লুৰেললৈ আমি হেভ লগাম। এইটো কুৱেশ্যনটো বুজি পালে চাগে। এতিয়া নেক্সট কুৱেশ্যন নম্বৰ 14লৈ চাওঁ। কুৱেশ্যন নম্বৰ 14ত কি কৈছে, হোৱাট ডাজ হি ডু য়েষ্টাৰডে, তেওঁ কালি কি কৰিছিলে মানে কামটো কমপ্লিট হোৱা বুজাইছে। কি কৰিছিলে, কিবা এটা কৰিছিলে চাগে। তেতিয়া কালি যদি কমপ্লিট হৈছে আৰু ইয়াত যদি ব্ৰেকেটত ডু দিছে, ডুটো হ'লে কালি কমপ্লিট হোৱা কাম আৰু ডু দিছে, ডুৰ জাষ্ট কমপ্লিট হোৱা কামবিলাক আমি চিম্পল পাষ্ট টেন্স বুলি কোৱা হয়। চিম্পল পাষ্ট টেন্সৰ ডুটো কি হ'ব, ডুৰ পাষ্ট টেন্সটো হ'ব ডিড। হোৱাট ডিড হি ডু য়েষ্টাৰডে, ডুৰ পাষ্ট টেন্স, এইটো কামটো কালি কমপ্লিট হোৱা কাম বুজাইছে। মানে কালিয়ে মানে কামটো তুমি কি কৰিছিলা কালি কমপ্লিট হ'ব। চ' চিম্পল পাষ্ট ৰেফাৰ্ছ টু এন কমপ্লিটেড একশ্যন ইন দ্য পাষ্ট, মানে পাষ্টত শেষ হোৱা, অতীতত শেষ হোৱা কামবিলাক আমি চিম্পল পাষ্ট টেন্স বুলি কয়। গতিকে কালি শেষ হোৱা কাম, গতিকে ইয়াত ডু ইয়াত লগাব লাগিব, ডুৰ পাষ্ট টেন্সটো হৈছে ডিড। আৰু ডিডটো লগোৱাৰ লগে লগে বুজি পায় যে এইটো পাষ্ট টেন্সত আছে। আৰু ইয়াৰ পাছত থকা ভাৰ্বটো, এই ভাৰ্বটো মানে কি সদায় ফাৰ্ষ্ট ফৰ্মত থাকিব। ইয়াত যদি ইটো হয়
ইয়াত ইটকে ৰাখিব লাগিব ফাৰ্ষ্ট ফৰ্ম ইয়াৰ পাষ্ট টেন্স হৈছে এট আমি এটত কেতিয়াও ৰাখিব নোৱাৰে এইটো সদায় ডিডটো লগোৱাৰ পাছৰ যিটো ভাৰ্বখিনি সদায় মানে ফাৰ্ষ্ট ফৰ্মত থাকিব যেনেকৈ ডু ইট গো এনেকৈ থাকিব এই কুৱেশ্যনটো বুজি পালে চাগে নেক্সট কুৱেশ্যনলৈ আহোঁ কুৱেশ্যন নম্বৰ 15টো চাই লওঁ উই ডেছ ইয়ৰ এডভাইচ আমাক তোমাৰ সহায় প্ৰয়োজন বুলি কৈছে প্ৰয়োজন আছিল বা প্ৰয়োজন আছে যদি সেইটো প্ৰশ্নটো যদি প্ৰয়োজন আছে দৈনন্দিন লাগে মানে আজিও প্ৰয়োজন কালিও প্ৰয়োজন যদি দৈনন্দিন প্ৰয়োজন বুলি কথা কয় তেতিয়াহ'লে আমি চিম্পল প্ৰেজেণ্ট টেন্স ল'ব পাৰোঁ চিম্পল প্ৰেজেণ্ট টেন্স লগালে এই নিডটো ফাৰ্ষ্ট ফৰ্মতহে লাগিব নিডে হৈ থাকিব আৰু এইটো চিম্পল প্ৰেজেণ্ট টেন্স যদি হয় তেতিয়াহ'লে ইয়াত যদি ছিংগুলাৰ হয় ইয়াত আমি ভাৰ্বত এছ লগাওঁ যিহেতু এইটো ফ্ল'ৰেল হয় সেইকাৰণে আমি এছ নলগাওঁ মানে উই নিড ইয়ৰ এডভাইচ আমাক মানে তোমাৰ এডভাইচৰ প্ৰয়োজন এতিয়াও প্ৰয়োজন আগতো প্ৰয়োজন বা বৰ্তমান ভৱিষ্যতলৈকে প্ৰয়োজন হৈ থাকিব কিন্তু যদি আমি মিনিংটো চেঞ্জ কৰি দিওঁ আমাক আপোনাৰ মানে পৰামৰ্শৰ প্ৰয়োজন আছিলে বুলি কওঁ তেতিয়াহ'লে আমি কি লগাওঁ উই নিডেড ইয়ৰ আমি যদি ইয়াত চিম্পল পাছো বনাব পাৰে উই নিডেড ইয়ৰ এডভাইচ মানে আপোনাৰ মানে পৰামৰ্শৰ প্ৰয়োজন আছিলে তেতিয়া আমি উই নিডৰ পাষ্ট টেন্স হৈছে নিডেড এইটো কমপ্লিটেড একশ্যন ইন দ্য পাষ্ট বুজাবগৈ গতিকে আমি দুইফালে লগাব পাৰে উই নিড বুলি লগাব পাৰে বা উই নিডেড ইয়ৰ এডভাইচ বুলিও ক'ব পাৰে নেক্সট প্লিজ দেখি পাইছে চাগে নহয় 16 আৰু 17লৈ কৰিব পাৰোঁ অ'কে 16 17 অ'কে প্লিজ ট্ৰাই টু ডাছ চুন মানে অনুগ্ৰহ কৰি সোনকালে আহিবলৈ চেষ্টা কৰা বুলি সোনকালে আহা বুলি কৈছে এতিয়া তোমালোকে এতিয়া মনত ৰাখিব লাগিব টুটো এটা প্ৰিপ'জিশ্যন হয় টুৰ লগত যদি ইয়াত এনেকৈ দিয়া থাকে তেতিয়াহ'লে এই প্ৰিপ'জিশ্যনটো সদায় একে ফাৰ্ষ্ট ফৰ্মতে থাকিব টুৰ লগত এইটো ইনফিনিটিভ বুলি কয় ইনফিনিটিভ মানে when a verb is accompanied by preposition টুৰ লগত মানে সদায় ভাৰ্বটো ফাৰ্ষ্ট ফৰ্মতে থাকে এইটো এছ নাথাকে বা কেম কাম এনেকৈ নাথাকে সদায় মানে ইয়াত কি হ'ব টু কামেই হৈ থাকিব প্লিজ ট্ৰাই টু কাম চুন সোনকালে আহিবলৈ চেষ্টা কৰা বুলি কৈছে মানে সদায় মনত ৰাখিবা টুৰ লগত মানে ইয়াৰ যিটো ভাৰ্ব থাকিব এইটো ফাৰ্ষ্ট ফৰ্মত থাকিব এই কামৰ ফাৰ্ষ্ট ফৰ্মটো হৈছে কামেই হয় পাষ্ট টেন্সটো হ'ব কেম পাষ্ট পাৰ্টিচিপলটো আকৌ কামেই হ'ব এইটো কামেই হ'ব গতিকে ইয়াৰ আনচাৰটো কাম সেইকাৰণে হ'ব ইয়াত ফাৰ্ষ্ট ফৰ্ম প্ৰেজেণ্ট টেন্স টুৰ লগত মানে সদায় কাম ফাৰ্ষ্ট ফৰ্মে যায় কামটোৱে থাকিব মানে ফাৰ্ষ্ট ফৰ্ম কাম টুৰ লগত সদায় কামেই থাকিব ইয়াত যদি গ'ও হয় টু গন এনেকৈ নাযায় টু ৱেণ্ট এনেকৈ নাযায় মানে টু প্লাছ ভাৰ্ব ইন ফাৰ্ষ্ট ফৰ্ম এইটো ইনফিনিটিভ বুলিও কোৱা হয় নেক্সট কুৱেশ্যনটো চাই লওঁ কুৱেশ্যন নম্বৰ 17 দেখি পাইছেগৈ অ'কে 17 উই ডাছ টু গ' টু মুম্বাই নেক্সট মান্থ আমি অহা মাহত মানে মুম্বাই যাব বিচাৰোঁ যদিকে নৰ্মেলি যাব বিচাৰোঁ তেতিয়া ইয়াত আমি কি লগাব পাৰোঁ উই ৱান্ট টু গ' টু মুম্বাই নেক্সট মান্থ মানে অহা মাহত চিম্পল প্ৰেজেণ্ট টেন্স লগাব পাৰে তুমি মানে অহা মাহত যাব বিচাৰে সেইটো মাহত যাব বিচাৰে তেতিয়া আমি কি লগাব পাৰোঁ উই ৱান্ট টু গ' টু মুম্বাই নেক্সট মান্থ সেইটো বুজি পাব চাগে এইটো চি পিকিং দ্য মাৰ্বলছ ৱাছটো কি বুজাইছে এইটো পাষ্ট টেন্সৰ অক্সিলাৰী ভাৰ্ব হৈছে ৱাছ অৰ ৱেৰ চিম্পল প্ৰেজেণ্ট টেন্সটো আমি ৱাছ এণ্ড ৱেৰ লগাও মানে কুৱেশ্যন চেণ্টেঞ্চ বনাব পাৰোঁ আৰু ভাৰ্বটো ছেকেণ্ড ফৰ্ম কৰিলেও বনাব পাৰোঁ ইয়াত কি হ'ল আকৌ চি পিকিং দ্য মাৰ্বলছ মানে কি হ'ল এই চেণ্টেঞ্চটো একচুৱেলি পাছিভ ভইচত আছে যদি পাছিভ ভইচত থাকে আৰু যদি এইটো চিম্পল পাষ্ট টেন্স হয় পাছিভ ভইচত কি হয় ছাবজেক্ট প্লাছ ৱাছ অৰ ৱেৰ প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম হয়গৈ ভাৰ্বটো মানে থাৰ্ড ফৰ্ম চিৰ ছেকেণ্ড ফৰ্মটো হৈছে চ' থাৰ্ড ফৰ্মটো হৈছে চিন এইটো যিহেতু পাছিভ ভইচ হয় পাছিভ ভইচ মানে কি জানেনে এইটো যেনেবা ভাৰ্ব হয় ভাৰ্বে যদি কয় যে কামটো ছাবজেক্টে কৰিছে তেতিয়া এক্টিভ ভইচ হ'ব ভাৰ্বে যদি কয় এই যে ছাবজেক্টৰ ওপৰত কৰিছে তেতিয়াহ'লে মানে কি হ'ল এইটো পাছিভ ভইচ বুলি কয় এইটো পাছিভ ভইচত সেইকাৰণে আহিছে চি ৱাজ চিন মানে ইয়াক কোনোবাই দেখিলে কামটো তাই কৰা নাই তাই ওপৰত কৰিছে বুলি কৈছে সেইকাৰণে পাছিভ ভইচ হ'লে কি হয় ৱাছৰ লগত সদায় ভাৰ্ব ইন থাৰ্ড ফৰ্ম এই থাৰ্ড ফৰ্ম চি ৱাজ এই আনচাৰটো জাষ্ট চিন লগাই দিলে হৈ গ'ল চি ৱাজ চিন পিকিং দ্য মাৰ্বলছ এইটো বুজি পাবা চাগে নেক্সট কুৱেশ্যন আই ডাজ দ্য ৱৰ্ক বিফৰ মাই ফাদাৰ কামছ এই পাৰ্টটো কি হ'ল চিম্পল প্ৰেজেণ্ট টেন্সত দিয়া আছে কামছ মোৰ দেউতাৰ অহাৰ আগতে মই কামটো কৰিম কামটো কেতিয়া কৰিবা ভৱিষ্যতে কৰিবা কামটো মানে ভৱিষ্যতে কৰিবা কিন্তু এতিয়ালৈকে কৰা নাই যে মোৰ দেউতা গুৰি নোহোৱাৰ আগতে মই কামটো শেষ কৰিম
কেতিয়া কৰিবা মানে ভৱিষ্যতে কৰিবা, গতিকে ইয়াত চিম্পল ফিউচাৰ টেন্স পাব পাৰোঁ। আই উইল ডু দ্য ৱৰ্ক বিফ'ৰ মাই ফাদাৰ কামছ। মই কামটো কৰিম কেতিয়া, মোৰ দেউতাই বুঢ়ী নোহোৱাৰ আগতে কৰিম, মানে সেইটো চিম্পল ফিউচাৰত আমি লগাব পাৰে। ন'বডি ডেজ লাইক এ ট্ৰেইটাৰ। বেয়া মানুহক মানে লোকক ঠগা পৰা মানুহক কোনো ভাল নাপায় বুলি কৈছে। কোনোৱে ভাল নাপায়, কোনো ভাল নাপায়, মই ভাল পাওঁ তোমাক, এইবিলাক চিম্পল প্ৰেজেণ্ট টেন্স হয়। এতিয়াও ভাল নাপায়, পাছলৈ ভাল নাপায়, আগতো ভাল নাপাওঁ, এনেধৰণৰ কথাবিলাক আমি চিম্পল প্ৰেজেণ্ট টেন্স বুলি কয়। চিম্পল প্ৰেজেণ্ট টেন্স মানে যিটো দৈনন্দিন হৈ থাকে, ৰেগুলাৰ বেচিছত হৈ থাকে, তেনেধৰণৰ কামক আমি চিম্পল প্ৰেজেণ্ট টেন্স বুলি কোৱা হয়। ন'বডি তেতিয়াহ'লে চিম্পল প্ৰেজেণ্ট টেন্স হ'লে এই ভাৰ্বটো একেটা থাকিব, লাইকে থাকিব। কিন্তু ন'বডি মানে কোনো এজন বুলি কৈছে, ইয়াত এজন বুজাইছে, গতিকে ইয়াত কি হ'ব, যদি এজন বুজায় থাৰ্ড পাৰ্চন ছিংগুলাৰ হয়, তেতিয়াহ'লে ভাৰ্বত সদায় চিম্পল প্ৰেজেণ্ট টেন্সত এছ লগাওঁ। চ' ন'বডি লাইকছ এ ট্ৰেইটাৰ, এইটো বুজি পালে চাগে। দ্য মেচ ডাজ ষ্টাৰ্ট বিফ'ৰ উই ৰিচ দ্য ফিল্ড। দ্য মেচ ডাজ বিফ'ৰ উই, এই ৰিচৰ পৰা আমি কি গম পালোঁ, এই ৰিচৰ পৰা আমি গম পালোঁ যে এইটো পাষ্ট টেন্স বুলি, কাৰণ ইডিত আছে দেখি পাইছে চাগে, ইডিত আছে। যদি ইডিত থাকে এইটো পাষ্ট টেন্স হয়। এইটো যদি পাষ্ট টেন্স হয়, ইয়াত দুটা আছে, দ্য মেচ ষ্টাৰ্ট, এই মেচ ষ্টাৰ্ট হ'ল বিফ'ৰ উই ৰিচ, মানে আমি মানে প্লে'গ্ৰাউণ্ডৰ ফিল্ডত নোপোৱাৰ আগতেই মানে মেচটো ষ্টাৰ্ট হ'ল। ইয়াত আগৰ পাষ্টৰ কথা কৈছে। এই চেণ্টেন্সটো যদি পাষ্ট টেন্স হয়, এই চেণ্টেন্সত কি হ'ল, দুটা চেণ্টেন্স হৈ আছে, যিটো কাম আগত হ'ল সেইটো আমি সদায় পাষ্ট পাৰফেক্টত ৰাখিম। যেনেকৈ দ্য মেচ, মানে কোনটো কাম আগত হ'ল, এতিয়া মেচ ষ্টাৰ্ট হোৱাটো আগত হ'ল নে উই ৰিচ দ্য ফিল্ড আগত হ'ল, মানে এতিয়া মেচটো ষ্টাৰ্ট কৰাটো আগত হ'ল। যিটো কাম আগত হ'ল সদায় আমি প্ৰেজেণ্ট পাষ্ট পাৰফেক্ট টেন্সত ৰাখিম। পাষ্ট পাৰফেক্ট টেন্সটো কি হ'ল, যিটো কাম অতীতত আৰম্ভ হয়, অতীততে শেষ হয়, বেলেগ এটা কাম নোহোৱাৰ আগতে। ৱৰ্ক এক্সন ডেট ষ্টাৰ্টছ ইন দ্য পাষ্ট কমপ্লিটছ ইন দ্য পাষ্ট চেল বিফ'ৰ আনাডাৰ ইনচিডেণ্ট টেক্স প্লেচ। এই কামটো নোহোৱাৰ আগতে এই কামটো শেষ হৈ যায়, তেনেধৰণৰ চেণ্টেন্সক আমি পাষ্ট পাৰফেক্ট টেন্স বুলি কওঁ। পাষ্ট পাৰফেক্ট টেন্সৰ ফৰ্মেশ্যনটো হৈছে হেড প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম। হেড ষ্টাৰ্টেড কৰি দিলে হৈ গ'ল। এই ভাৰ্বৰ ষ্টাৰ্টৰ থাৰ্ড ফৰ্মটো হৈছে ষ্টাৰ্ট, ছেকেণ্ড ফৰ্ম ষ্টাৰ্টেড, থাৰ্ড ফৰ্মটো ষ্টাৰ্টেড, আমি ষ্টাৰ্টেডটো লগাই দিছোঁ। দ্য মেচ হেড ষ্টাৰ্টেড, এইটো কিয় কাৰণে এতিয়া দ্য মেচ হেড ষ্টাৰ্টেড হ'ল, তোমালোকে চাগে নিশ্চয় বুজি পালা। নেক্সট কুৱেশ্যনলৈ আহোঁ। উই শ্বেল ৱেইট হিয়াৰ আনটিল হি ডাজ বেক। উই শ্বেল ৱেইট হিয়াৰ, আমি ৰৈ থাকিম যেতিয়ালৈকে তেওঁ ঘূৰি নাহে। কেতিয়া ঘূৰি আহিব ঠিকনা নাই, আজি ঘূৰি আহিব, কাইলৈ ঘূৰি আহিব। সদায় ইয়াত যদি ফিউচাৰ টেন্স থাকে, ইয়াত সদায় আমি চিম্পল প্ৰেজেণ্ট টেন্স ৰাখিম। আমি ৰৈ থাকিম যেতিয়ালৈকে তেওঁ ঘূৰি নাহে, কেতিয়া ঘূৰি আহিব ঠিকনা নাই, অকণমান পাছতো ঘূৰি আহিব পাৰে, যেতিয়া ঘূৰি আহে আৰু এইটো আমি চিম্পল প্ৰেজেণ্ট টেন্সত ৰাখোঁ। এনেধৰণৰ চেণ্টেন্সত ইয়াত যদি চিম্পল ফিউচাৰ হয়, ইয়াত চিম্পল প্ৰেজেণ্ট টেন্স হ'ব লাগিব। চিম্পল প্ৰেজেণ্ট টেন্স হ'লে ইয়াত কি হ'ব, কামটো কামেই হৈ থাকিব। কিন্তু যিহেতু এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ হয়, সেইকাৰণে ভাৰ্বত আমি কি লগাম, এছ লগাম। এইটো বুজি পাবা চাগে। হি কামছ বেক। হি ডাজ ৱাক এক্ৰছ দ্য ৰ'ড ৱেন এ স্কুটাৰ হিট হিম। তেওঁক যেতিয়া এটা স্কুটাৰে মানে খুন্দিয়াইছিলে, তেতিয়া তেওঁ কি কৰি আছিলে, একচুৱেলি ৰাস্তাটো পাৰ কৰি আছিলে। ৰাস্তাটো পাৰ কৰোঁতে তেওঁ কোনোবাই স্কুটাৰ এখনে খুন্দিয়াই দিলে। এইটো হিট পাষ্ট টেন্স বুজাইছে, আগতে হিট কৰা, এতিয়া নহয়, আগতে হিট কৰা। মানে তেওঁ এই হিট কৰাৰ সময়ত তেওঁ কি কৰি থকা অৱস্থাত তেওঁ হিট কৰিলে, তেওঁ কিবা কাম এটা কৰি আছিলে। এই কামটো চলি আছিলে। এই কামটো হৈছে ৱাকিং কৰি এক্ৰছ, ৰাস্তাটো পাৰ কৰি আছিলে। যদি পাৰ কৰা কাম চলি থকা বুজায়, মানে পাষ্টত চলি থকা বুজায়, তেতিয়াহ'লে আমি ইয়াত কি কৰিম, মানে পাষ্ট কণ্টিনিউৱাছ টেন্স লগাব লাগিব। পাষ্ট কণ্টিনিউৱাছ টেন্স লগালেহে মানে পাষ্টত চলি আছিলে আৰু এই ইনচিডেণ্টটো হৈ গ'ল। গতিকে আমি কি লগাম, ইয়াত ৱাছ অৰ ৱেৰ লগাম। আৰু ৱাছ অৰ ৱেৰ লগাবলৈ সিটো যিহেতু থাৰ্ড পাৰ্চন ছিংগুলাৰ হয়, সেইকাৰণে আমি ইয়াত কি কৰিম, ৱাছ লগাম। যদি ফ্লুৰেল হয় তেতিয়াহ'লে ৱেৰ লগালোঁ হয়। হি ৱাজ ৱাকিং, জাষ্ট আই এন জি লগালে হৈ গ'ল। হি ৱাজ ৱাকিং এক্ৰছ দ্য ৰোড ৱেন এ স্কুটাৰ হিট হিম। এতিয়া নেক্সটটো চোৱা, আই উইচ আই ডাজ দ্য জব। মই এইটো উইচ মানে আগত আশা কৰা আছিলে, কিন্তু আশাটো পূৰণ নহ'ল, সেইকাৰণে ৰিপেণ্ট কৰিছে। গতিকে আই উইচ আই একচেপ্ট দ্য জব, মানে এই কামটো আগতে নহ'ল, সেইকাৰণে এতিয়া ৰিপেণ্ট কৰিছে। এতিয়া কি কৰিছে, এতিয়া ৰিপেণ্ট কৰিছে। অ'কে, কুৱেশ্যন নম্বৰ 4টো চাই লওঁ, 24টো। আই উইচ আই ডাজ দ্য জব। ইয়াত কি হ'ল, মই জবটো গ্ৰহণ কৰা হ'লহেঁতেন বোলে। এতিয়া মানে আগত গ্ৰহণ নকৰিলে আৰু, কিন্তু এতিয়া মানে কি, আই উইচ মানে এতিয়া ৰিপেণ্ট কৰিছেগৈ, অনুতপ্ত হৈছেগৈ যে মই
গ্ৰহণ কৰিলে ভাল হ'লহেঁতেন কিন্তু এই দুটাৰ মাজত কামটো কোনটো আগত হ'ল এই কামটো একচুৱেলি আগত হ'ব লাগিছিলে কিন্তু নহ'ল সেইকাৰণে এতিয়া এই কামটো হৈছেগৈ এতিয়া ৰিপেণ্ড কৰিছেগৈ তেনেধৰণৰ যদি দুটা চেণ্টেঞ্চ হয় সদায় মানে এইটো যদি পাঁচ বুজাইছে ইয়াত সদায় আমি পাঁচ পাৰফেক্ট টেন্স লগাব লাগিব আই হেড ইয়াত সদায় কি হ'বগৈ আই হেড পাঁচ পাৰফেক্ট টেন্স হ'লে হেড প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম এইটো একচেপ্টেড থাৰ্ড ফৰ্ম হ'লে একচেপ্টেড হ'ব আই উইচ আই হেড একচেপ্টেড দ্য জব এইটো কণ্ডিশ্যনেল চেণ্টেঞ্চ নহয় যেনিবা যিটো কাম এইটো হ'ব লাগিছিলে কিন্তু নহ'ল এতিয়া সেইকাৰণে অনুতপ্ত কৰিছেগৈ মানে এতিয়া ৰিপেণ্ড কৰিছেগৈ সেইকাৰণে মানে এইটো পাঁচ বুজাইছে আই উইচ আই মানে মই গ্ৰহণ কৰিলে ভাল আছিলে কিন্তু এই দুটা চেণ্টেঞ্চ হৈ গ'ল কাৰণে ইয়াত কি হ'ল এইটো পাঁচ বুজাইছে আৰু ইয়াত সদায় ইয়াৰ আগত হোৱা কামটোক আমি পাঁচ পাৰফেক্ট টেন্সত ৰাখিম এইটো এনেধৰণৰ চাই কুৱেশ্যন নম্বৰ 21 লিখে আৰু অলমষ্ট কুৱেশ্যন নম্বৰ 24টো নেক্সট 25টো চাই লওঁ হাৰি আপ দ্য টেক্সি ডাজ ৱেইট সোনকালে কৰা টেক্সিটো মানে আমাৰ কাৰণে ৰৈ আছে বুলি কৈছে বা বৰ্তমান ৰৈ আছে এতিয়া ৰৈ আছে মানে একদম চলি আছে কামটো যদি এতিয়া চলি থকা বুজায় তেতিয়াহ'লে হাৰি আপ দ্য টেক্সি তেতিয়াহ'লে আমি কি টেক্সিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ আমি ইয়াত প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্স লগাব লাগিব টেক্সিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ কাৰণে আমি কি লগাম ইজ লগাম টেক্সি ইজ ৱেইটিং মানে ৰৈ আছে আমাৰ কাৰণে ৰৈ আছে বুলি কৈছে এতিয়া ৰৈ আছে সোনকালে বলা টেক্সিটো আমাৰ কাৰণে ৰৈ আছে গতিকে প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্স বুজাই কাৰণে আমি ইয়াত কি লগালোঁ ইজ ৱেইটিং আৰ ৱেইটিঙো লগাব পাৰে কিন্তু টেক্সিটো যদি ফ্ল'ৰেল হয় আমি আৰ লগাম টেক্সিটো ছিংগুলাৰ কাৰণে আমি কি লগালোঁ ইজ লগালোঁ ইজ ৱেইটিং সেইটো বুজি পালে চাগে দে ডাজ লিভ ইন দিল্লী ফৰ 10 years লাষ্ট কুৱেশ্যন দে ডাজ লিভ ইন দিল্লী ফৰ 10 years তেওঁলোকে মানে দিল্লীত 10 বছৰ ধৰি আছে বুলি কৈছে দিল্লীত 10 বছৰ আছে এতিয়া দুটা কুৱেশ্যন দিল্লীত মানে 10 বছৰ আগৰ পৰা আছে মানে 10 বছৰ আগৰ পৰা কামটো মানে 10 বছৰ আগৰ পৰা আৰম্ভ হৈ এতিয়ালৈকে আছে এনেধৰণৰ কথাবিলাক সদায় আমি প্ৰেজেণ্ট পাৰফেক্ট বা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স লগাওঁ যদি আমি প্ৰেজেণ্ট পাৰফেক্ট লগাওঁ আনচাৰটো কি হ'ব দে লগত সদায় হেভ যায় দে হেভ লিভ ভাৰ্বটো হেভ সেইকাৰণে লগাইছোঁ কাৰণ এইটো ফ্ল'ৰেল হয় হেজ নলগাওঁ হেজটো হ'লে থাৰ্ড পাৰ্চন ছিংগুলাৰ হ'লে হেজ লগাম আৰু ফ্ল'ৰেল হ'লে আমি হেভ লগাম প্লাছ ভাৰ্বটো মানে থাৰ্ড ফৰ্মত যাব লিভড এইটো থাৰ্ড ফৰ্ম দে হেভ লিভড ইন দিল্লী ফৰ 10 years এতিয়া ইয়াৰ মিনিংটো হৈছে তেওঁলোকে 10 বছৰ ধৰি তাত আছিলে 10 বছৰ ধৰি আছিলে এতিয়াও থাকিব পাৰে কোনো ঠিকনা নাই মানে এতিয়াও ঠিকনা নাই সেইকাৰণে দে হেভ লিভড মানে এতিয়াও থাকিব পাৰে নাথাকিব পাৰে কিন্তু যদি আমি এনেকৈও লগাই দিওঁ মিনিংটো চেঞ্জ হৈ যাব দে হেভ বিন মানে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স দে হেভ বিন লিভিং ইন দিল্লী ফৰ 10 years মানে তেওঁলোকে দিল্লীত থকা আজি 10 বছৰ হৈ গ'ল বুলি কৈছে দে হেভ বিন লিভিং ইন দিল্লী ফৰ 10 years মানে দিল্লীতে তেওঁলোকে আছে আৰু কেইবছৰ হৈ গ'ল 10 বছৰো হৈ গ'ল আৰু এতিয়াও আছে এইটো ক্লিয়াৰ হৈ গ'ল কিন্তু ইয়াত যদি দে হেভ লিভড ইন দিল্লী ফৰ 10 years বুলি ক'লে তেওঁলোকে দিল্লীত 10 বছৰ থাকিলে এতিয়া আছে নে নাই ঠিকনা নাই এতিয়াও থাকিব পাৰে নাথাকিব পাৰে চিয়ৰিটি নাই আমি দুইফালে লগাব পাৰোঁ এনেকৈও লগাব পাৰোঁ এনেকৈও লগাব পাৰোঁ যদি 10 বছৰ মানে প্ৰেজেণ্ট পাৰফেক্ট টেন্স আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স সদায় 5ৰ পৰা কামটো আৰম্ভ হোৱা পাৰে 5ত আৰম্ভ হৈ বৰ্তমান চলি থাকে বা বৰ্তমান শেষ হয় বা বৰ্তমান লগত লিংক থাকে দে হেভ লিভড ইন দিল্লী ফৰ 10 years বুলি ক'লে হয় কিন্তু থাকিব পাৰে নাথাকিব পাৰে সেইটো বেলেগ কথা আৰু গতিকে ইয়াত দুটা আনচাৰ কৰিব পাৰে দে হেভ লিভড ইন দিল্লী ফৰ 10 years বা দে হেভ বিন লিভিং ইন দিল্লী ফৰ 10 years তো আমি আজি 12 নম্বৰৰ পৰা ধৰি 26 নম্বৰলৈকে 26লৈকে আমি কুৱেশ্যন কৰিলোঁ আই হোপ তোমালোকে বুজি পালে ইফ ইউ ডোণ্ট আণ্ডাৰষ্টেণ্ড ইউ মে কমেণ্ট মি ইন দ্য কমেণ্ট বক্স ইউ মে চেণ্ড মি ইয়ৰ ৰিপ্লাই আকৌ লগ পাম ইমানতে আজি শেষ কৰিছোঁ আৰু আকৌ লগ পাম ইন দ্য নেক্সট ভিডিঅ'ত বহুতে মোক কমেণ্ট কৰি জনাইছে ফোন কৰি জনাইছে যে ডিটাৰমিনেশ্যনৰ ক্লাছ কৰিব লাগে বুলি হয় আমি ডিটাৰমিনেশ্যনৰ ক্লাছো কৰিম মানে কুৱেশ্যন বেংকত মই কুৱেশ্যন বেংকটো তোমালোকৰ কাৰণে আনি দিছোঁ আজি এইটো হৈছে কুৱেশ্যন বেংকটো এই কিতাপটো কুৱেশ্যন বেংক বুলি কয় এইটো ক্লাছ 10ৰ কাৰণে হয় ক্লাছ 10 9ৰ কাৰণে মই দুটা কুৱেশ্যনে একেলগে কৰাই আছোঁ এইটো কুৱেশ্যন বেংক এই কুৱেশ্যন বেংকত মানে কি হ'ল 1994 পৰা তোমাৰ 2024 চনলৈকে 2024লৈকে কুৱেশ্যন আছে এই সকলো কুৱেশ্যন আমি কৰিম আৰু এই কুৱেশ্যনবিলাক আমি যদি প্ৰতিটো কুৱেশ্যন বুজি পাওঁ এনেধৰণৰ পেটাৰ্ণে সুধিবা বেলেগ পেটাৰ্ণ সুধিবলৈ ৰাস্তাই নাই যদি তোমালোকে চিন্তাৰ বিষয় নহয় তোমালোকে জাষ্ট মই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চাব আৰু এই কুৱেশ্যনকেইটা বিশেষকৈ লিখি যাবা লিখি ওলাই পিনি তোমালোকে পঢ়া লিখি ওলাই পঢ়ে তেতিয়াহ'লে তোমালোকৰ কাৰণে ইজি হ'ব Okay, thank you for watching this video.